নমস্কার, সকলকে স্বাগতম জানাইছো মোর একটা নতুন ভিডিওলে। আজি মই বনাবলৈ লৈছো তিলর এটি খুবই সোৱাদ লগা চাটনি রেসিপি। তেনেহলে পলম নকৰি বলক চাটনি বনোৱা আৰম্ভ কৰো। তিল চাটনি বনাবলৈ অলপ তিল লৈছো। এতিয়া গেছত তাৱাখন পাতি প্রথমে তিলখিনি ভাজি লৈছো। তিলখিনি অলপ ফুটাই ভাজি লম, চাব যাতে বেছি জ্বলি না যায়। তিলখিনি ভজা হৈ গৈছে, এতিয়া এইখিনি কাঢ়ি ৰাখিম। এতিয়া ইয়াতে অলপ মিঠাতেল দিছো, তেলখিনি গৰম হোৱাত অলপ কালজিয়া দিছো। এতিয়া ইয়াতে এটা কটা বিলাহী, ছয় সাত ফুটামান নহৰু, দুটুকুৰা আদা আৰু দুটা কেঁচা জলকীয়া দিছো। অলপ নিমখ দিছো, গোটেইখিনি অলপ দেৰিৰ কাৰণে ভাজি লৈছো। ভজা হৈ গৈছে, এতিয়া গেছটো অফ কৰি দিলোঁ। এতিয়া এটা মিক্সি জাৰত ভাজি ৰখা তিলখিনি ঢালি দিলোঁ। ভাজি ৰখা বিলাহী, আদা, নহৰু আৰু জলকীয়াকেইটা দিছোঁ। অলপ মানধনীয়া পাত কুটি দিছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ। এই চাটনিখন খাবলৈ বহুতে বেছি সোৱাদ হয়। আপোনালোকে যদি এতিয়ালৈকে বনাই খোৱা নাই, এবাৰ ট্ৰাই কৰিব। এয়া আমাৰ চাটনি ৰেডি হৈ গৈছে। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ চাটনি ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু? যদিহে ভাল লাগিলে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি।